আপোনালোকক এই ভিডিঅ'টিত স্বাগতম জনাইছোঁ আৰু যিহেতু কালি এটা ভিডিঅ' বনাইছিলোঁ আপোনালোকক জবৰ ওপৰত বিশেষকৈ প'ষ্ট অফিচৰ যিকেইটা সাধাৰণতে প'ষ্ট আহিছিলে তাৰ ওপৰতে আপোনালোকক বনাইছিলোঁ তাৰ কোৱালিফিকেশ্যন আপোনালোকক কৈছিলোঁ সকলোবিলাক সবিশেষ আপোনালোকক তাত আগবঢ়াইছিলোঁ কেনেকৈ আপোনালোকক মাৰ্কছবিলাক প্ৰভাইড কৰা হ'ব কি কেনেকৈ হ'ব গোটেইখিনি কথা যিহেতু তাত উল্লেখ কৰিছিলোঁ চ' আজি আপোনালোকক সাধাৰণতে কেনেকৈনো আপোনালোকে এপ্লাই কৰিব তাৰ বিষয়ে আপোনালোকক জনাবলৈ চেষ্টা কৰিম চ' প্ৰথম কথাটো হৈছে ইয়াত এপ্লাই কৰিবৰ কাৰণে চাৰিটা ষ্টেপছ আপোনালোকে ফ'ল' কৰিব লাগিব প্ৰথমতে আপোনালোকে যিসকলে এই যি প'ষ্ট অফিচৰ জি ডি এছৰ যিখিনি প'ষ্ট আহিছে তাত এপ্লাই কৰিব বিচাৰে তেওঁলোকে প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে তাৰপিছত এপ্লাই অনলাইন কৰিব লাগে ফিজ পে'মেণ্ট কৰিব লাগে আৰু কেণ্ডিডেট ফিজ পে'মেণ্ট কৰাৰ পিছতে আপোনালোকৰ প্ৰায়খিনি বস্তু কমপ্লিট হৈ যায় চ' প্ৰথমতে ৰেজিষ্ট্ৰেশ্যনত আপোনালোকে গুচি যাব ৰেজিষ্ট্ৰেশ্যন যোৱাৰ লগে লগে আপোনালোকৰ ওচৰত যিটো পেজ সাধাৰণতে আহিব সেই পেজটো আপোনালোকে যদি চাই তেতিয়াহ'লে দেখিব ইয়াত কিছুমান ডিটেইলছ দিবলৈ কৈছে প্ৰথমতে হৈছে মোবাইল নাম্বাৰ মোবাইল নাম্বাৰটো টেন ডিজিটৰ আপোনালোকৰ যিটো মোবাইল নাম্বাৰ সেইটো দিব তাৰপিছত মেইল আইডিটো দি দিব তাৰপিছত এপ্লিকেঞ্চ নেম দিব আপোনালোকে যিটো নেকি ছেকেণ্ডেৰী বা মেট্ৰিকৰ সময়ত যিটো নাম আছে তাত দিব সেইটো নামৰ মতেই দিব আপোনালোকে ফাদাৰ্ছ নেম দিব ডেট অফ বাৰ্থ দি দিব জেণ্ডাৰ কি হয় সেইটো দিব কমিউনিটি কি চাৰ্কল ইন হুইচ ছেকেণ্ডেৰী স্কুল পাছ কোনটো চাৰ্কলত আপোনালোকে পৰে যিটো ছেকেণ্ডেৰী স্কুল পাছ হৈছে বা ইয়েৰ অফ পাছিং ছেকেণ্ডেৰী স্কুল সেইটো আপোনালোকে দি দিব এণ্টাৰ দ্য টেক্স আৰু যিটো টেক্স আছে সেইটো দি ল'ব মই এইখিনি ফিলাপ কৰি লৈছোঁ তাৰপিছত বাকীখিনি আপোনালোকক দেখুৱাইছোঁ যেতিয়া ফাৰ্ষ্ট পেজটো আপোনালোকে ফিল আপ কৰিব তাৰপিছত আপোনালোকৰ এনেকৈ গোটেই পেজটো আহিব আৰু ইয়াত আপোনালোকক যিহেতু প্ৰথম পাৰ্টটো অলৰেডি ফিল আপ হৈ যাব এতিয়া আপোনালোকে তলৰ পাৰ্টটো ফিল আপ কৰিব আধাৰ নাম্বাৰ দিব দিছে তাৰপিছত পাৰ্চন উইথ যদি ডিচএবিলিটি হয় সুধিছে আচলতে য়েছ ন' আপোনালোকে সেইটো দি দিব ইয়াত আপোনালোকে ন' কৰি দিব যদি নহয় তাৰপিছত আপোনালোকে লেংগুৱেজ ষ্টাডি ইন ছেকেণ্ডেৰী স্কুল আপোনালোকে কি লেংগুৱেজ পঢ়িছিলে চ' আছামিজ বা অসমীয়া যদি দিওঁ অ'কে কৰি দিম মই তাৰপিছত আপোনালোকে ৱেডাৰ এমপ্লয়ড ইয়াত আপোনালোকে কাম কৰে নে নকৰে হৈছে ন তাৰপিছত আপোনালোকক দিব দিছে আপলোড ফটো আৰু আপলোড চিগনেচাৰ এই আপলোড ফটো আৰু আপলোড চিগনেচাৰ কৰাৰ লগে লগে সাধাৰণতে আপোনালোকৰ যি চাৰ্টিফিকেট সেই চাৰ্টিফিকেটখন এই বস্তুটোবিলাক সাধাৰণতে আপোনালোকৰ শুদ্ধ হৈ যাব বা আপোনালোকৰ এই পাৰ্টটো কমপ্লিট হৈ যাব আৰু তাৰপিছত আপোনালোকে ইয়াত ছাবমিটত ক্লিক কৰি দিব ছাবমিটত ক্লিক কৰাৰ লগে লগে এইখিনি এণ্টাৰ কৰাৰ পাছত আপোনালোকে ফটো চাইজটো চাই ল'ব ফিফটি কে বি দিব আৰু লগতে যিটো ছিগনেচাৰ আছে তাৰ টুৱেণ্টি টুৱেণ্টি কে বি দিব আৰু তেতিয়া ছাবমিট কৰাৰ লগে লগে সাধাৰণতে আপোনালোকৰ ওচৰত যিটো এই পাৰ্টটো যেতিয়া কমপ্লিট হৈ যাব এইটো আচলতে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন ফাৰ্ষ্টটো আপোনালোকৰ অলৰেডি কমপ্লিট হ'ল এইখিনি আহি গ'ল আপোনালোকৰ ছেকেণ্ড পাৰ্ট আপোনালোকৰ যিখন ফৰ্ম সেইখন ফিল আপ সাধাৰণতে এই পাৰ্টটো হৈছে ফৰ্ম ফিল আপৰ যিটো পাৰ্ট সেইটো হৈছে আপোনালোকৰ এইটো আৰু নেক্সট যিটো পাৰ্ট আহিব সেইটো আপোনালোকৰ যি এডু ইয়াৰ পিছৰ যিটো পেজ হ'ব সেইটো আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন যিখিনি আছে সেইখিনি আপোনালোকে ফিল আপ কৰিব লাগিব আৰু এডুকেশ্যন কোৱালিফিকেশ্যনখিনি ফিল আপ কৰাৰ লগে লগে সাধাৰণতে আপোনালোকৰ গোটেই ডিটেইলছখিনি যাতে আপোনালোকে শুদ্ধভাৱে দিয়ে সেইখিনি দিব আৰু দিয়াৰ পিছত আপোনালোকৰ নেক্সট যিটো লাষ্ট পাৰ্টটো আহিব সেইটো যদি আপোনালোকে মহিলা হয় বা যদি আপোনালোকে এছ টি আৰু এছ চি হয় তেতিয়াহ'লে আপোনালোকৰ ফ্ৰী আছে এইটো এডমিশ্যন আপোনালোকৰ যোনটো ফৰ্ম ফিল আপ সেই ফৰ্ম ফিলাপৰ ক্ষেত্ৰত কোনো ধৰণৰ ফিজ নালাগে এপ্লাই কৰাৰ ক্ষেত্ৰত আৰু যদি আপোনালোকে জেনেৰেল হয় বা অ' বি চি হয় তেতিয়াহ'লে কিন্তু আপোনালোকে এশ টকা ফিজ দিব লাগিব আৰু সেইখিনি আপোনালোকে দিয়াৰ যেতিয়া দি দিব আচলতে অলৰেডি তেতিয়া আপোনালোকৰ গোটেই ষ্টেপছকেইটা কমপ্লিট হৈ যাব ইয়াৰ এইখিনি আপোনালোকে ইয়াত ফটো আৰু চিগনেচাৰ দিয়াৰ লগে লগে ছাবমিট আপোনালোকে বাটনটোত ক্লিক কৰিব পাৰে আৰু ছাবমিট বাটনটোত ক্লিক কৰাৰ পিছতে ঠিক আপোনালোকৰ নেক্সট পেজটো যিটো আহিব তাত এডুকেচনেল কোৱালিফিকেশ্যন যিখিনি ডিটেইলছ আচলতে আপোনালোকক বিচাৰে সেইখিনি আপোনালোকে দিব আৰু দিয়াৰ পিছত তাতো আপোনালোকে ছাবমিট কৰিব ছাবমিট কৰি নেক্সট পেজটোলৈ যাব আৰু তাত আপোনালোকে ভালদৰে গোটেই ডিটেইলছখিনি যিখিনি আপোনালোকৰ পইচাৰ ক্ষেত্ৰত অৰ্থাৎ আপোনালোকে ফিমেল আৰু যদিহে ট্ৰাঞ্চজেণ্ডাৰ হয় বা যদিহে আপোনালোকে এছ চি আৰু এছ টি হয় তেতিয়াহ'লেতো আপোনালোকৰ নালাগে বুলি ইতিমধ্যে মই আপোনালোকক কৈছোঁৱেই আৰু যদিহে আপোনালোকে জেনেৰেল আৰু অ' বি চি হয় তেতিয়াহ'লে আপোনালোকে পইচা এশ টকা দিব লাগিব আৰু সেইখিনি দিয়াৰ পিছত আপোনালোকে তাত ছাবমিট কৰাৰ লগে লগে আপোনালোকৰ যিখন ফৰ্ম সেইখন আপোনালোকৰ কমপ্লিট হৈ যাব চ' যিহেতু ইয়াৰ পিছত এপ্লাই অনলাইন কৰাৰ পিছত আপোনালোকৰ ফিজ পে'মেণ্ট হ'ব আৰু ফিজ পে'মেণ্ট হোৱাৰ পিছত আচলতে আপোনালোকৰ গোটেই যিটো প্ৰক্ৰিয়া সেইটো সম্পূৰ্ণ হ'ব আৰু এতিয়া আপোনালোকে যেতিয়া প্ৰক্ৰিয়াবিলাক সম্পূৰ্ণ কৰিব কৰাৰ লগে লগে সাধাৰণতে আপোনালোকৰ

এতিয়া আপোনালোকে ইয়াত যেতিয়া আপোনালোকে এপ্লাই কৰি সম্পূৰ্ণ হ'ব তেতিয়া আপোনালোকৰ ওচৰত এটা এপ্লিক ৰেফাৰেঞ্চ নাম্বাৰ এটা আহিব বা আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ এটা আহিব আৰু সেই এপ্লিকেশ্যন নাম্বাৰ দি কিনে যদি আপোনালোকে অলপ পিছতো ফিজ পে'মেণ্ট কৰোঁ বুলি ভাবিছে তেতিয়াহ'লে সেইটো কৰিব পাৰে চ' এইখিনি আপোনালোকৰ হৈছে গোটেইখিনি পৰ্যায় আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে ভাল পালে যদি ভাল পালে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব লগতে যিটো বেলাইকন আছে কাষৰ সেইটো আপোনালোকে প্ৰেছ কৰি ৰাখিব চ' এইখিনি কথা জনাই ভিডিঅ'টো বিদায় মাতিছোঁ ধন্যবাদ